নমস্কার বন্ধু বান্ধবরা ছাত্র ছাত্রী সকল সকলকে আমার চ্যানেলটলে স্বাগতম জানাইছো। আজির ভিডিওত আলোচনা করিম ষষ্ঠ শ্রেণী গণিতর অধ্যায় নম্বর 8 এক্সারসাইজর পেজ নম্বর 159 কোয়েশন নম্বর 1 আর স্টোর প্রশ্ন সমাধান বোর্ড। আর যখন আমার চ্যানেলটা সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লব যাতে পরবর্তী ভিডিও সোনকালে লাভ করব পারে। এক্সারসাইজ কোয়েশন নম্বর 1 ফাইন্ড দ্য এরিয়া অফ দ্য ইজ অফ দ্য ফ্লোয়িং ট্রেলোগ্রাম। ইয়াত কোৱা হৈছে যে এক নম্বৰ কুৱেশ্যন কি কৈছে যে তলত কিছুমান আমাৰ সামান্তৰিক আছে, সেই সামান্তৰিক কেইটাৰ আমাৰ কালি ওলাব লাগে। ধৰা এক নম্বৰটো যিটো আমাৰ যিটো সামান্তৰিক দিয়া আছে, সেই সামান্তৰিকৰ এইটো আমাৰ যিটো 7 চেণ্টিমিটাৰ সেইটো আমাৰ বেচ দিয়া আছে অৰ্থাৎ ভূমি দিয়া আছে, আৰু এইখন যিটো দেখা পাইছে সেইটো হ'ল আমাৰ হাইট অৰ্থাৎ উচ্চতা। এতিয়া ভূমি আৰু উচ্চতা আমাৰ দিয়া আছে, ইয়াৰ পৰা আমি যিটো আমাৰ সেই প্ৰেলগ্ৰাম যিটো আছে সেইটো আমি ওলাই ল'লোঁ। কুৱেশ্যনটো ফাইণ্ড দ্য এৰিয়া অফ ইচ অফ দ্য ফ্লোয়িং ট্ৰিংগল। ইয়াতো কৈছে যে তলত কিছুমান আমাৰ কি আছে, ত্ৰিভুজ আছে, আৰু সেই ত্ৰিভুজকেইটাৰ আমাৰ কি কৰিব লাগে, কালি ওলাব লাগে। ধৰক এখন ত্ৰিভুজ আছে, ধৰক এখন ত্ৰিভুজৰ সেই এইটোক কি বুলি কোৱা হয়, বেচ বুলি কোৱা হয় অৰ্থাৎ ভূমি, আৰু এইখনক কি বুলি কোৱা হয়, উচ্চতাৰ হাইট বুলি কোৱা হয়। আৰু ইয়াৰ সেই কুৱেশ্যন 1 আৰু কুৱেশ্যন 2ৰ যিকেইটা আমাৰ কালি ওলাব দিছে সেইকেইটাৰ সমাধান আমি বহীত কৰি তোমালোকক দেখুৱাম। চ' অধ্যায় নম্বৰ 8ৰ এক্সাৰচাইজৰ যিবোৰ কুৱেশ্যন আছে সেইবোৰ কুৱেশ্যন সমাধান কৰোঁতে আমাৰ কিছুমান সূত্ৰ জানিব লাগিব, আৰু পেজ নম্বৰ 169ৰ যিবোৰ অংককেইটা আছে আমি সেইবোৰ আমি কৰোঁতে আমি সূত্ৰকেইটা আমি জানিম। এতিয়া চ' সেই সূত্ৰকেইটা নজনাকৈ আমি তাৰ অংকবোৰ সমাধান কৰিব নোৱাৰিম। এতিয়া আমি সূত্ৰকেইটা লিখিছোঁ যে এক নম্বৰ এৰিয়া অফ এ ৰেক্টেংগল, মানে ইয়াত কৈছে যে আয়তৰ কালি বুলি কৈছে। এতিয়া আয়তৰ কালি যে ইকুৱেল কি আছিলে আমাৰ লেন্থ ইনটু ব্ৰেথ। এতিয়া চোৱা এনেকুৱা এটা আমাৰ ধৰক এইটো হ'ল আমাৰ আয়ত, আৰু এইখন আয়তৰ এইটো আমাৰ লেন্থ অৰ্থাৎ এল, এলেৰে বুজাই হয় অৰ্থাৎ এইটো হ'ল আমাৰ লেন্থ মানে দিক, আৰু এইখন হ'ল আমাৰ ব্ৰেথ অৰ্থাৎ বিৰে বুজা হয় সেইটো হ'ল আমাৰ প্ৰস্থ। এতিয়া যেতিয়া আমাৰ ৰেক্টেংগুলাৰ কালি ওলাব দিব তেতিয়া আমি কি কৰিম যে লেন্থ ইনটু ব্ৰেথটো পূৰণ কৰি দিলে আয়তৰ কালি পাই যাম। তাৰপিছত দুই নম্বৰটো দিছে এৰিয়া অফ এ স্কুৱেৰ, মানে আমাৰ বৰ্গৰ কালি। এতিয়া বৰ্গৰ কালি আমি কেনেকৈ পাওঁ যে ছাইড ইনটু ছাইড, ধৰক এনেকুৱা আমাৰ কি থাকে, বৰ্গ থাকে, আৰু এখন বৰ্গৰ সেইবোৰ হ'ল আমাৰ ছাইড, এইবোৰ ছাইড। এতিয়া আমি জানো যে বৰ্গৰ চাৰিটা বাহু সমান। এতিয়া কালি যদি ওলাব দিয়ে কেনেকৈ কৰিম যে এই বৰ্গৰ যিকোনো দুটা ছাইড আমি পূৰণ কৰি দিম, তাৰ ছাইড ইনটু ছাইড, মানে ইয়াৰ পৰা যিকোনো দুটা ছাইড যেতিয়া আমি পূৰণ কৰি দিম, যিটো পূৰণ কৰি এনচাৰ পাম সেইটো হ'ব আমাৰ বৰ্গৰ কালি। তাৰপিছত তিনি নম্বৰ সূত্ৰটো হ'ল এৰিয়া অফ দ্য প্ৰেলগ্ৰাম। এতিয়া এইটো আমি কেনেকৈ পাম যে বেচ ইনটু হাইট, যে এইটো হ'ল আমাৰ ধৰক সামান্তৰিক, এইখন হ'ল সামান্তৰিক, আৰু এইখন সামান্তৰিকৰ যে এইটো হ'ল আমাৰ বেচ, আৰু এইখন হ'ল আমাৰ যে এইটো এনেকৈ ধৰক এনেকৈ থাকিলে এইটো হ'ল আমাৰ যে এটা হাইট বুলি ধৰা হয়, আৰু এইটো বেচ আৰু হাইট যদি আমি একেলগে পূৰণ কৰি দিওঁ তেন্তে আমি সেই সামান্তৰিকৰ কালিটো পাই যাম। তাৰপিছত চাৰিটো আছে আমাৰ এৰিয়া অফ দ্য ট্ৰিংগল অৰ্থাৎ ত্ৰিভুজৰ কালি। এতিয়া ত্ৰিভুজৰ কালি কেনেকৈ পাওঁ যে হাফ ইনটু বেচ ইনটু হাইট, যে ধৰক এনেকুৱা আমাৰ এটা এখন ধৰক এটা ত্ৰিভুজ, আৰু এইখন ত্ৰিভুজৰ যে এইখন হ'ল আমাৰ বেচ, আৰু সেই ইয়াৰ পৰা সেইটো হ'ল আমাৰ যে হাইট অৰ্থাৎ হাইটৰ মান আৰু সেই বেচৰ মান সেই দুটা পূৰণ কৰি দিয়াৰ পিছত যে টুৰে যেতিয়া হৰণ কৰিম আৰু যিটো আমি ফল পাম সেইটো হ'ব আমাৰ ত্ৰিভুজৰ কালি, অৰ্থাৎ এৰিয়া অফ দ্য ষ্ট্ৰিংগল ইকুৱেল হাফ ইনটু বেচ ইনটু হাইট, অৰ্থাৎ এইখন হ'ল আমাৰ বেচ আৰু ইয়াৰ পৰা ইয়ালৈ সেইটো হ'ল হাইট। আৰু সেইকেইটা মনত ৰাখিব, আৰু সেইকেইটা দি আমি সেই এক্সাৰচাইজৰ যিবোৰ অংক আছে গোটেইকেইটা অংক আমি সমাধান কৰিম। কুৱেশ্যন নম্বৰ 1 ফাইণ্ড দ্য এৰিয়া অফ দ্য ইজ অফ দ্য ফ্লোয়িং ট্ৰেলগ্ৰাম। যে ইয়াত কি কৈছে এক নম্বৰ কুৱেশ্যন যে তলৰ যিবোৰ আমাৰ চিত্ৰ আছে সেই চিত্ৰকেইটাৰ আমাৰ অৰ্থাৎ সামান্তৰিক আছে, সেই সামান্তৰিকেইটা কালি ওলাব লাগে। এতিয়া ধৰা আমি সেইটো সমাধান কৰিম, আৰু এক নম্বৰ যিখন চিত্ৰ চোৱাচোন যিটো আমাৰ সামান্তৰিক আছে, যে এইখন সামান্তৰিকৰ সেই এইটো যিখন দি আছে সেইটো আমাৰ বেচ দি আছে, আৰু ইয়াৰ পৰা সেই ওপৰফালে যিটো আমাৰ দেখা পাইছে বা তাৰ মান যিখন দি আছে সেইটো আমাৰ হাইট দি আছে, আৰু এইখনৰ আমি কি কৰিম তাৰ কালি ওলাম। এতিয়া চুৰেশ্যনত লিখিছোঁ যে ফিগাৰ এ, মানে এ নম্বৰ ফিগাৰ আমি কালি ওলাম যে এৰিয়া অফ দ্য প্ৰেলগ্ৰাম, এতিয়া ইকুৱেল কি আছিল বেচ ইনটু হাইজ। এতিয়া চোৱাচোন ইয়াৰ বেচটো আমাৰ কিমান দিছে, বেচ হ'ল আমাৰ 7 চেণ্টিমিটাৰ। এতিয়া আমি 7 চেণ্টিমিটাৰ ইনটু হাইট, হাইট কোনটো, এইটো হ'ল আমাৰ হাইট,
হাইট আমাৰ কিমান দিছে 5 সেমিমিটাৰ এতিয়া সোৱা 7 সেমিমিটাৰ ইনটু 5 সেমিমিটাৰ পূৰণ যদি কৰো 7 5 গুণ কিমান 35 এতিয়া সেমিমিটাৰ সেমিমিটাৰ পূৰণ কৰিলে কিমান হ'ব সেমিমিটাৰ স্কোৱেৰ এইটো হ'ল আমাৰ ফিগাৰ এৰ আনসার অৰ্থাৎ তেওঁৰ কালে 35 সেমিমিটাৰ স্কোৱেৰ ফিগাৰ বি এখন ফিগাৰ বিৰ যেটো দিয়া আছে সোৱা এখন এইটো হ'ল আমাৰ 4 সেমিমিটাৰ যেটো দিয়া আছে সেইটো হ'ল আমাৰ ভূমি অর্থাৎ তেওর বেস আর এখন যেটো আমার মান দিয়ে আছে সো এখন মান অর্থাৎ এটো হল আমার 90 ডিগ্রি আর এই যার পর 90 ডিগ্রি তো আরম্ভ হয় এটো আমার সদাই হাইট দিয়া থাকে আর হাইট হল আমার 7 সেমিমিটার আর এখন হল অর্থাৎ 4 যেখন দিয়ে আছে সেটো হল আমার বেস আর ইয়াত আমি সলিউশনটো লিখছো সো ফিগার বি এরিয়া অফ দা প্রেলোগ্রাম ইকুয়াল বেস ইনটু হাইট আর ইয়ার বেসটো আমার কিমান দিয়ে আছে 4 সেমিমিটার তে 4 সেন্টিমিটার ইনটু হাইট হাইট আমার কিমান আছে 7 সেন্টিমিটার এটা সোয়া 4 সেন্টিমিটার ইনটু 7 সেন্টিমিটার এটা 7.5 গুণ কিমান 28 এটা সেন্টিমিটার সেন্টিমিটার পূরণ করলে কি হবে সেন্টিমিটার স্কোয়ার এটা ফিগার যখন আমার বি আছিল আর বি তোর আমার কালে কিমান হবে 28 সেন্টিমিটার স্কোয়ার ফিগার সি নম্বরটো সোয়া এই সি নম্বরটো সোয়া এটো আমার বেস দিয়ে আছে অর্থাৎ 6 সেন্টিমিটাৰ দিয়ে আছে আর এখন চিহ্নটো সেইটো হল 90 ডিগ্রি আর এইখনৰ পৰা যেটো 90 ডিগ্রি আৰম্ভ হয় সেই এইটো ইফালে যেটো দিয়া থাকিব সেইটো আমাৰ সদায় হাইট দিয়া থাকে তেন্তে ইয়াৰ বেস হল আমাৰ 3 সেন্টিমিটাৰ আর এইখন হল আমাৰ হাইট আর হাইট কিমান দিছে 7 সেন্টিমিটাৰ কিন্তু চোৱা চিটো আমি সলিউশন কৰিছো ফিগাৰ সি এৰিয়া অফ দা প্ৰেলোগ্ৰাম যে ইকুৱেল বেস ইনটু হাইট এতিয়া ইয়াৰ বেসটো আমাৰ কিমান আছিল 3 সেন্টিমিটাৰ লিখিম 3 সেন্টিমিটার আর হাইট হাইট আমার কিমান আছিল 7 সেন্টিমিটার 7 সেন্টিমিটার 3 সেন্টিমিটার ইনটু 7 সেন্টিমিটার যদি আমি তেওঁক পূরণ করে দিও কিমান হব তা 3.7 গুণ 21 আর সেন্টিমিটার সেন্টিমিটার যদি পূরণ করো সেন্টিমিটার স্কোয়ার এই ফিগার দিখন চা যখন ফিগার ডি দিয়ে আছে এখন হল আমার বেস অর্থাৎ এই 10 সেন্টিমিটার যেটো দিয়া আছে সেটো হল আমার বেস আর এখন যেটো 90 ডিগ্রি চা সেই 90 ডিগ্রির লগত যখন এনেকে উপর ফলে উঠে সি সদায় হাইট হয়ে থাকে অর্থাৎ তেওর মান হাইট সেটো মান দিয়া থাকে এটা হাইট আমার দিয়া আছে 4 সেন্টিমিটার আর বেসটো আমার দিয়া আছে 10 সেন্টিমিটার এটা ডিটোর আমি সমাধান করিম চা সলিউশন লিখেছো বা ফিগার ডি এরিয়া অফ দ্য প্রেলোগ্রাম ইকুয়াল বেস ইনটু হাইট আর ইয়ার বেসটো আমার কিমান দিছে এখন হল আমার বেস বেসটো আমার কিমান দিছে 10 সেন্টিমিটার ইনটু হাইট হাইটটো আমার কিমান দিছে 4 সেন্টিমিটার এটা চা দুটো আমার পূরণ হয়ে আছে এটা 10 লগা 4 পূরণ করলে কিমান হব 40 সেন্টিমিটার সেন্টিমিটার পূরণ করলে সেন্টিমিটার স্কোয়ার নাম্বার 2 ফাইন্ড দ্য এরিয়া অফ ইচ অফ দ্য ফ্লোয়িং ট্রায়াঙ্গল এতিয়া ইয়াৰ কি কৈছে যে তলৰ কিছুমান আমাৰ কি আছে ত্ৰিভুজ দিয়া আছে আৰু সেইকেইটাৰ কালি ওলাব লাগে এতিয়া চোৱা এক নম্বৰটো যিখন আমাৰ চিত্ৰ দিয়া আছে এইটো চিত্ৰ অৰ্থাৎ এখন ত্ৰিভুজৰ সেই এইটো হ'ল আমাৰ বেচ অৰ্থাৎ ভূমি আৰু এইখন যিটো দেখা পাইছে সেইটো হ'ল আমাৰ হাইট অৰ্থাৎ উচ্চতা এতিয়া চোৱা ত্ৰিভুজৰ কালি ওলাব লাগে এতিয়া এক নম্বৰ চলিউশ্যনটো আমি লিখিছোঁ যে এক নম্বৰ এৰিয়া অফ দ্য ষ্ট্ৰেংগল এতিয়া তাৰ সূত্ৰটো কি আছিল আমাৰ হাফ ইনটু বেচ ইনটু হাইট এতিয়া চোৱা হাফ ইনটু এতিয়া বেচ বেচটো আমাৰ কি দিয়ে কিমান দিছে সেইখন হ'ল আমাৰ বেচ বেচ দি আছে আমাৰ 6 চেণ্টিমিটাৰ এতিয়া আমি 6 চেণ্টিমিটাৰ লিখিছোঁ ইনটু হাইট হাইট আমাৰ কিমান দি আছে 4 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ লিখিছোঁ এতিয়া চোৱা এখনটো সেই ইয়াৰ লগত হৰণ হৈ আছে সেইকাৰণে সেইখনটো চয়ত কেইবাৰ 3বাৰ অৰ্থাৎ ইয়াত থাকিল আমাৰ 3 চেণ্টিমিটাৰ ইনটু 4 চেণ্টিমিটাৰ যদি আমি পূৰণ কৰোঁ 3 × 4 = 12 চেণ্টিমিটাৰ চেণ্টিমিটাৰ কিমান হ'ব সেন্টিমিটাৰ স্কোৱেৰ এই ফিগাৰ বি যিটো আমাৰ ট্ৰেংগল আছে সেই ট্ৰেংগলৰ চোৱা এখন হ'ল এইটো আমাৰ যিটো দিয়া আছে 5.2 চেণ্টিমিটাৰ সেইটো হ'ল আমাৰ বেচ আৰু এখন যিটো দেখা পাইছা সেইটো হ'ল আমাৰ 4.4 চেণ্টিমিটাৰ সেইটো হ'ল আমাৰ হাইট আৰু সেই হাইট আৰু বেচৰ দ্বাৰা আমি কি কৰিম সেই ট্ৰেংগলৰ আমি কালি ওলাম এতিয়া চোৱা 2 নম্বৰটো যে লিখিছোঁ আমি এনচাৰটো বি নম্বৰ এনচাৰটো লিখিছোঁ চলিউশ্যনত যে এৰিয়া অফ দ্য ট্ৰেংগল হাফ ইনটু বেচ ইনটু হাইট তেওঁৰ সূত্ৰটো আছিল এইটো আৰু ইয়াৰ চোৱা হাফ ইনটু বেচ বেচটো আমাৰ কিমান দিয়া আছিল বেচটো চোৱা আমাৰ 5.2 চেণ্টিমিটাৰ সেইটোৱে লিখিছোঁ তাৰপিছত ইনটু হাইট হাইটটো আমাৰ কিমান দিছিল 4.4 চেণ্টিমিটাৰ সেইখন লিখিছোঁ চ' 4.4 চেণ্টিমিটাৰ লিখিছোঁ এতিয়া চোৱা এইখন ষ্টো সেই ইয়াত আমাৰ কটাকুটি যাব অৰ্থাৎ এইখনটো
এচাৰিত দুইবাৰ, এখন পইণ্ট আৰু দুই এখন চাৰিত দুইবাৰ, তাত 2.2। এতিয়া চোৱা, ইয়াত আমাৰ থাকিল 5.2 চেণ্টিমিটাৰ সেইটো লিখিছোঁ, ইনটু 2.2 চেণ্টিমিটাৰ সেইখন লিখিছোঁ। এতিয়া চোৱা, এইটো সংখ্যা আৰু এইটো সংখ্যা যদি তুমি পূৰণ কৰা, তুমি তাৰ পূৰণফল পাবা 11.44 চেণ্টিমিটাৰ স্কুৱেৰ। সেইটো হ'ল আমাৰ বিৰ আনচাৰ। চি ফিগাৰ চি যিখন ত্ৰিভুজ দেখা পাইছা, সেই ত্ৰিভুজটো এখন হ'ল আমাৰ 5.8 চেণ্টিমিটাৰ, সেইটো হ'ল আমাৰ বেছ অৰ্থাৰ ভূমি, আৰু এখন যিটো মান দিয়া আছে 4 চেণ্টিমিটাৰ, সেইটো হ'ল আমাৰ হাইট। এতিয়া চোৱা, ভূমি আৰু উচ্চতা অৰ্থাৎ বেছ আৰু হাইট যিখন দিয়া আছে, ইয়াৰ পৰা আমি সেই ত্ৰিভুজৰ কালি ৰুল ল'ম। এতিয়া চি নম্বৰ চলিউশ্যন লিখিছোঁ, এৰিয়া অফ দ্য ট্ৰিংগল ইকুৱেল হাফ ইনটু বেছ ইনটু হাইট। এতিয়া চোৱা, হাফ ইনটু বেছ, বেছটো আমাৰ কিমান দিছিল 5.8 চেণ্টিমিটাৰ, সেইখনে লিখিছোঁ, ইনটু হাইট, হাইট আমাৰ কিমান দিছিল 4 চেণ্টিমিটাৰ লিখিছোঁ। এতিয়া চোৱা, এখন টু এখন চাৰিত দুবাৰ হৰণ যাব, এতিয়া ইয়াত আমাৰ থাকিল কিমান 5.8 চেণ্টিমিটাৰ, এইখনে লিখিছোঁ, চোৱা এখন পূৰণ এখন পূৰণ, ইয়াত থাকিলে আমাৰ 2 চেণ্টিমিটাৰ লিখিছোঁ। এতিয়া চোৱা, 5.8 চেণ্টিমিটাৰৰ লগত যদি আমি 2 চেণ্টিমিটাৰ যদি পূৰণ কৰোঁ, তাৰ পূৰণফলটো পাম আমি 11.6 চেণ্টিমিটাৰ স্কুৱেৰ। এইটো হ'ল আমাৰ সেই চিত্ৰ চি, সেই চিত্ৰ চিৰ ফিগাৰ ডি। এতিয়া ডিটো চোৱা, যিখন ফিগাৰ ডি আছে, এই ফিগাৰখনৰ সেই ইয়াৰ পৰা সিফালৰ যিটো মান দি আছে অৰ্থাৎ 5 চেণ্টিমিটাৰ, সেইটো হ'ল আমাৰ বেছ, আৰু এই 90 ডিগ্ৰীৰ লগত যিখন আমাৰ সিফালে ওপৰ ফালৰ যিটো মান দি আছে, সেইটো হ'ল আমাৰ 6.6 চেণ্টিমিটাৰ, যিটো সেইটো হ'ল আমাৰ হাইটৰ মান দি আছে। এতিয়া চব বেছ আৰু হাইট দিয়া থাকিলে আমি তাৰ পৰা ত্ৰিভুজৰ কালিটো আমি ল'ব পাৰিম। এতিয়া সেইটো আমি চলিউশ্যনটো কৰিছোঁ, চোৱা 2 নম্বৰ চলিউশ্যন, এৰিয়া অফ দ্য ট্ৰিংগল ইকুৱেল হাফ ইনটু বেছ ইনটু হাইট। এতিয়া চোৱা, হাফ ইনটু বেছ, বেছটো আমাৰ কিমান দিছিল 5 চেণ্টিমিটাৰ, সেইখনে লিখিছোঁ 5 চেণ্টিমিটাৰ, ইনটু হাইট, হাইটটো আমাৰ কিমান দিছিল 6.6 চেণ্টিমিটাৰ, এতিয়া 6.6 চেণ্টিমিটাৰ লিখিছোঁ। এতিয়া চোৱা, এখন টু দি আমি ইয়াক হৰণ দিম, অৰ্থাৎ এখন টু 6ত 3বাৰ, এখন পইণ্ট, আৰু এই 2 আকৌ 6ত তোমাৰ 3বাৰ, অৰ্থাৎ 3.3, অৰ্থাৎ 2 তোমাৰ 6.6ত কেইবাৰ যাব, 3.3বাৰ। তাৰপিছত ইয়াত আমাৰ কিমান থাকিল যে 5 চেণ্টিমিটাৰ, সেইটো লিখিছোঁ 5 চেণ্টিমিটাৰ, ইনটু 3.3 চেণ্টিমিটাৰ লিখিছোঁ। এতিয়া চোৱা, এই 5 চেণ্টিমিটাৰৰ লগত তুমি 3.3 চেণ্টিমিটাৰ যদি তুমি পূৰণ কৰা, তুমি তাৰ এনচাৰ পাবা 16.5 চেণ্টিমিটাৰ স্কুৱেৰ। সেইটো হ'ল আমাৰ ফিগাৰ ডিৰ এৰিয়া অৰ্থাৎ ত্ৰিভুজৰ কালি। ফিগাৰ ই যিখন আমাৰ ত্ৰিভুজ দিয়া আছে, সেই ত্ৰিভুজটোৰ সেই এইখনৰ মান যিটো দিয়া আছে 6 চেণ্টিমিটাৰ, সেইটো হ'ল আমাৰ বেছ অৰ্থাৎ ভূমি, আৰু এইখন এই 90 ডিগ্ৰী দেখা পাইছে, এইটো হ'ল 90 ডিগ্ৰী চিন, আৰু সেই চিনৰ পৰা যিফালে ওপৰ ফালে যিখন উঠিছে, অৰ্থাৎ ইয়াৰ যিখন মান দি আছে 8 চেণ্টিমিটাৰ, সেইটো আমাৰ হাইট দি আছে, অৰ্থাৎ তেওঁৰ উচ্চতা দি আছে। এতিয়া এইখন হ'ল আমাৰ বেছ আৰু এইটো হ'ল আমাৰ হাইট। এতিয়া চোৱা, ইয়াৰ আমি কালিটো ল'ম যে 2 নম্বৰ ফ্লেশ্যন, এৰিয়া অফ দ্য ট্ৰিংগল ইকুৱেল হাফ ইনটু বেছ ইনটু হাইট। এতিয়া হাফ ইনটু, এতিয়া বেছ, বেছটো আমাৰ কিমান দিছিল 6 চেণ্টিমিটাৰ লিখিছোঁ, ইনটু হাইট, হাইট আমাৰ কিমান আছিল 8 চেণ্টিমিটাৰ লিখিছোঁ। এতিয়া চোৱা, এখন টু 6ত কেইবাৰ 3বাৰ, অৰ্থাৎ 3 চেণ্টিমিটাৰ, এখন 3 চেণ্টিমিটাৰ, সেইটো লিখিছোঁ 3 চেণ্টিমিটাৰ ইনটু 8 চেণ্টিমিটাৰ, অৰ্থাৎ চোৱা ইয়াত আমাৰ 3×8 কিমান 24, এতিয়া চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰ পূৰণ কৰিলে কিমান হ'ব চেণ্টিমিটাৰ স্কুৱেৰ। তো ফিগাৰ যিখন আমাৰ ই আছিল আৰু এইখনৰ ট্ৰিংগল এৰিয়া অফ ট্ৰিংগল যিটো, সেইটো হ'ল আমাৰ 24 চেণ্টিমিটাৰ স্কুৱেৰ।